নমস্কাৰ স্বাগতম জনাইছো ইয়া হৈছে নিউজ 18 বিশেষ আৰু ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা এটা বিতং খবৰ তুংগত উঠিছে সোনাৰী পৌৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযান ঘৰে ঘৰে ব্যাপক প্ৰচাৰ চলাইছে বিধায়ক প্ৰাক্তন বিধায়িকাই সৰাইদেউ জিলাৰ 106 নম্বৰ সোনাৰী বিধানসভা সমষ্টিৰ অন্তৰ্ভুক্ত সোনাৰী পৌৰ এলেকাৰ নিৰ্বাচনৰ প্ৰচাৰত যথেষ্ট সক্ৰিয় ভূমিকা গ্ৰহণ কৰিছে সোনাৰীৰ বিধায়ক ধৰ্মেশ্বৰ কুঁৱৰে সৰাইদেউ জিলাৰ 106 নং সোনাৰী বিধানসভা সমষ্টিৰ অন্তৰ্ভুক্ত সোনাৰী পৌৰ এলেকাৰ নিৰ্বাচনৰ প্ৰচাৰত যথেষ্ট সক্ৰিয় ভূমিকা গ্ৰহণ কৰিছে সোনাৰীৰ বিধায়ক ধৰ্মেশ্বৰ কুঁৱৰে সোনাৰী পৌৰ এলেকাৰ 10 নং ৱাৰ্ডৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰক্ষেপিত প্ৰাৰ্থী নমিতা বুঢ়াগোহাঁইৰ হৈ ঘৰে ঘৰে গৈ ভোট বিচাৰে সোনাৰীৰ বিধায়ক ধৰ্মেশ্বৰ কুঁৱৰৰ লগতে সোনাৰীৰ প্ৰাক্তন বিধায়িকা নবনীতা সন্দিকৈ চৰাইদেউ জিলাৰ ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি লক্ষ্মীনাথ তাছাৰৰ লগতে বহু নেতা কৰ্মীয়ে পৌৰ নিৰ্বাচনৰ প্ৰচাৰ তুংগত উঠিছে চৰাইদেউ জিলাৰ 106 নং সোনাৰী বিধানসভা সমষ্টিৰ সোনাৰী পৌৰসভাৰ আপোনালোকে দেখিছে ঘৰে ঘৰে কি ধৰণে প্ৰাৰ্থীসকলে কেম্পেইনিংসমূহ আৰম্ভ কৰিছে সোনাৰী পৌৰ এলেকাৰ 10 নং ৱাৰ্ডত উপস্থিত আছোঁ আৰু সোনাৰীৰ প্ৰাক্তন বিধায়িকা তথা OBC বৰ্ডৰ অসমৰ চেয়াৰমেন নবনীতা খন্দিকৈ বাইদেউ আছে সোনাৰীৰ বিধায়ক ধৰ্মেশ্বৰ কুঁৱৰ ডাঙৰীয়া আছে BJPৰ জিলা সভাপতি লক্ষ্মীনাথ তাছা ডাঙৰীয়া আছে প্ৰাৰ্থী আছে আৰু বিভিন্নজন আছে এইধৰণে এতিয়া ঘৰে ঘৰে গৈ তেওঁলোকে নিৰ্বাচনী প্ৰচাৰ চলাইছে আৰু ভোট ভিক্ষা কৰিছে প্ৰগতিশীল সুনাগৰিকৰণ ব্যৱস্থাৰ বাবে তেওঁলোকে এইধৰণে আগবাঢ়ি ওলাই আহিছে আমি নবনীতা বাইদেউৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম বাইদেউ বহুত দিনৰ মূৰত সোনাৰীলৈ আহিছে কেম্পেইনিং চলিছে কেনেকুৱা লাগিছে খুব ভাল লাগিছে আৰু ৰাইজৰ সহায় এইবাৰ বিৰাট বেছি আৰু তেওঁলোকে বুজিও পাইছে ইমান মানে গলিয়ে গলিয়ে ৰাস্তা পূৰা কমপ্লিট কৰিলে BJPয়ে লাষ্ট 10 ইয়াৰটোত সেইকাৰণে ৰাইজ আমাৰ লগত আছে এইবাৰ এইবাৰ সোনাৰীত কি হ'ব বাইদেউ এইবাৰ BJPৰ চেয়াৰমেন হ'ব BJP কমিটি হ'ব ভাৰতীয় জনতা পাৰ্টীৰ যি মহিলা মৰ্চা যুৱ মৰ্চা সকলোৱে একত্ৰিত হৈ এই ধৰণে নিজৰ প্ৰাৰ্থীৰ হৈ ভোট বিচাৰিছে জিলা সভাপতি আছে আমি জানিব বিচাৰিম কেনেকুৱা চলিছে কেম্পেইনিং ভাল লাগিছে ৰাইজৰ যি বিপুল সঁহাৰি এই বিপুল সঁহাৰি এটাই প্ৰমাণ কৰিছে যে আমি বৰ্তমান উপস্থিত আছোঁ 10 নং ৱাৰ্ডত আৰু এই 10 নং ৱাৰ্ড আমাৰ ভাৰতীয় জনতা পাৰ্টী তথা মিত্ৰজোঁটৰ পক্ষত আমি জয়লাভ কৰিম বুলি আমি আশাবাদী আৰু ৰাইজৰ বিপুল সঁহাৰি ইতিমধ্যে প্ৰমাণ কৰিছে যে সোনাৰী আমাৰ পৌৰসভাৰ যি 16টা ৱাৰ্ড আছে এই 16টা ৱাৰ্ডত আমাৰ ভাৰতীয় জনতা পাৰ্টী তথা মিত্ৰজোঁটে আমি জয়লাভ কৰিম বুলি কৈছে আৰু এঘৰৰ পিছত আনঘৰলৈ তেওঁলোকে আগবাঢ়িছে নিজৰ ইস্তাহাৰত আচলতে যিসমূহ প্ৰতিশ্ৰুতি দিয়া হৈছে তাৰ বিষয়ে বুজাইছে আমি সোনাৰীৰ বিধায়ক আছে ধৰ্মেশ্বৰ কুঁৱৰ ডাঙৰীয়া আমি জানিব বিচাৰিম ঘৰে ঘৰে কেম্পেইনিং হৈছে আৰু বেলেগ নিৰ্বাচনতকৈ পৃথক পৌৰসভা নিৰ্বাচন কি ক'ব পৌৰসভা নিৰ্বাচন আমাৰ সোনাৰী পৌৰসভাত 16টা ৱাৰ্ড আছে আমি ঘৰে ঘৰে প্ৰত্যেকটো ৱাৰ্ডতে ঘৰে ঘৰে গৈছোঁ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ স্বতঃস্ফূৰ্তভাৱে আমি সহাৰি পাইছোঁ প্ৰত্যেক ঘৰ ব্যক্তিয়ে আমাক সহানুভূতি আগবঢ়াইছে গতিকে আমি ভাবিছোঁ আগন্তুক দিনত এনেধৰণে আমি যদি সহাৰি পাওঁ জনসাধাৰণক নিশ্চয় আমি পৌৰসভাখন গঠন কৰিবলৈ সক্ষম হ'ম হয় নিশ্চিতভাৱে সকলোৱে কৈছে যে পৌৰসভা গঠন কৰিবলৈ সক্ষম হ'ব বুলি কৈছে আমাৰ মাজত প্ৰাৰ্থীও আছে প্ৰাৰ্থীৰ পৰাও আমি জানিব বিচাৰিম 10 নং ৱাৰ্ডৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰক্ষেপিত প্ৰাৰ্থী কেনেকুৱা হৈছে কেম্পেইনিং কেনেকুৱা চলিছে নাৰী বাহিনী সম্পূৰ্ণ ওলাই আহিছে দেই মই পূৰা জোৰদাৰ প্ৰস্তুতি ঘৰে ঘৰে চলাইছোঁ আৰু সকলোৰে পৰা মই সঁহাৰি পূৰা সম্পূৰ্ণভাৱে পাইছোঁ হয় দেখিছে সোনাৰীৰ 10 নং ৱাৰ্ডৰ দৃশ্য সকলো ওলাই আহিছে সদল বলে ঘৰে ঘৰে গৈ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰক্ষেপিত প্ৰাৰ্থীৰ হৈ ভোট বিচৰাৰ লগতে বিধায়ক আহিছে আৰু আন আন সকলো আহিছে কিন্তু আমি অপেক্ষা কৰিব লাগিব নিৰ্বাচনৰ আচলতে যোনদিনাখন আচলতে ভোট গণনা হ'ব সেইদিনাখনে স্পষ্ট হ'ব এই নেতাসকলে কৰা দাবীসমূহ যে তেওঁলোকে পৌৰসভা দখল কৰিব জয়লাভ কৰিব কিমান বাস্তৱায়িত হ'ব সোনাৰীৰ পৰা হানসেং কোৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মুঠতে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া পৌৰসভা নিৰ্বাচনৰ নিৰ্বাচনী প্ৰচাৰ অভিযান তুংগত উঠিছে উজনিৰ পৰা নামনিলৈ সকলোতে পৌৰ নিৰ্বাচনৰ গৰম বতাহ বাৰুকৈ বলিছে ধেমাজিতো ধেমাজি পৌৰসভাৰ অন্তৰ্গত 3 নম্বৰ ৱাৰ্ডত ইতিমধ্যে শাসক বিৰোধী উভয় দলৰ প্ৰাৰ্থীয়ে চলাইছে ৱাৰ্ডৰ এলেকাত ক্ষুদ্ৰ ক্ষুদ্ৰ প্ৰচাৰ সভা ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া পৌৰসভা নিৰ্বাচনৰ নিৰ্বাচনী প্ৰচাৰ অভিযান উজনিৰ পৰা নামনিলৈ সকলোতে পৌৰ নিৰ্বাচনৰ গৰম বতাহ ধেমাজিতো ধেমাজি পৌৰসভাৰ অন্তৰ্গত 3 নম্বৰ ৱাৰ্ডত ইতিমধ্যে শাসক বিৰোধী উভয় দলৰ প্ৰাৰ্থীয়ে নিৰ্বাচনী প্ৰচাৰ চলাইছে
অনুষ্ঠিত করেছে ক্ষুদ্র ক্ষুদ্র প্রচার সভা। তিন নম্বর ওয়ার্ডত এবার কেবল মাত্র দুগৰাকী প্রার্থীয়ে প্রতিদ্বন্দ্বিতা আগবাইছে। দুয়োগৰাকী প্রার্থী ভোটার রাইজক আকর্ষিত করবলৈ অপ্রাণ চেষ্টা চলা পরিলক্ষিত হয়েছে। ইয়ার মাজতে জনসাধারণে উত্থাপন করেছে নিজের নিজের সমস্যার কথাও। নলা নর্দমার নির্মাণ আর পরিষ্কারকরণ, ঠায় ঠায় স্ট্রিট লাইট লগা, বিধ্বস্ত বাটপথ মেরামতি আদি দাবিও সজোরে উত্থাপন করেছে জনতায়। ইতিমধ্যে পৌরসভা নির্বাচনের ভোটারের পদূলিয়ে পদূলিয়ে ভিড় বাড়িছে প্রার্থী। আর এই মুহূর্তে আমি উপস্থিত আছো ধেমাজি পৌরসভার অন্তর্গত অতি এটি অন্যতম ওয়ার্ড তিন নং ওয়ার্ডত। আর তিন নং ওয়ার্ডের অবিতনগর যে উপপথ, মই এটা ক্যামেরাতে দৃশ্য দেখাব খুঁজছো যে বর্তমানেও কিন্তু যে ধেমাজি পৌরসভায় আজিকুপতি এই পথটো নির্মাণের কোনো ধরনের পদক্ষেপ গ্রহণ নকলে, যার ফলশ্রুতিত কিন্তু আজ এই অঞ্চলের যে বা এই ওয়ার্ডটির যে বা এই স্থানীয় যখন লোক এই লোকসকলে নিজা গাঁঠি ধন ব্যয় করে তেওঁলোকে এনে ধরনের অর্ধপকী পথ নির্মাণ করবলগা হয়েছে। প্রতিনিধি আহে আর যায়, কি কংগ্রেস কি বিজেপি বা অগপ, কিন্তু সকলো জনপ্রতিনিধি কিন্তু নিজের প্রতিশ্রুতি পাহরি যায়। আর তার পিছত কিন্তু পুনের নির্বাচন আহিছে, এতিয়া আকৌ আসলে ভোটারের পদূলিত এতিয়া ভিড় বাড়িছে প্রার্থী। আর এই মুহূর্তে আমার সঙ্গে আছে ভারতীয় জাতীয় কংগ্রেস দলের তিন নং ওয়ার্ডের মনোনীত প্রার্থী গৰাকী। আমি তেখেতৰ পৰা জানিব বিচাৰিম যিহেতু তেখেতে ভোটারের পদূলিয়ে পদূলিয়ে ঘুরি ফুরিছে আর ভোট ভিক্ষা করা নামি পড়ছে। আমি তেখেতৰ বাইদেউৰ পৰা প্রথমে জানিব বিচাৰিছো যে আপনার ওয়ার্ডটো আমি দেখিছো যে বিশেষ নকলেও হব যে এই মুহূর্তে আমি এটা পথত আছো, এই পথটো আজি কিন্তু মেরামতি বা নতুনক নির্মাণ নহল, স্ট্রিট লাইটের সমস্যা আছে, ওয়ার্ডের সমস্যা, ড্রেনের সমস্যা আছে। যদিহে আপনি বা নির্বাচন জয়ী হয় তেনেহলে আপনার প্রথম আপনি কোনকিটা কাম আপনি হাতত লম বলে ভাবছে? মই রাইজে যদি আশীর্বাদ করে মোক জিকাই পঠিয়ায় তেতিয়াহলে মই প্রথমে আমার এই বিগত পাঁচ বছরে বিজেপি সরকারে নকৰা কাম, তিন নং ওয়ার্ডত নকৰা কামখিনি মই কৰি যাম বুলি আপোনালোকক প্রতিশ্রুতি দিছো। আর ড্রেইনের কাম, ড্রেইনত যিকিটা নলা আছে, ড্রেইন আছে, সেইকিটা দাখনি নাই, তাত জাবর বোকা পানীরে ফুট খাই আছে, সেইখিনিও মই সফা করিম। আর রাস্তা পদূলিবর যত যত যে জরাজীর্ণ হয়ে আছে সেইখিনিও করিম বলে চেষ্টা করিম বলে মই প্রতিশ্রুতি দিছো। হয়ে আসছিল ভারতীয় জাতীয় কংগ্রেস দলের প্রার্থীগুলি আর ইতিমধ্যে তিন নং ওয়ার্ডের প্রতিনিধিত্ব করেছে। এগারি ইয়ার স্থানীয় সচেতন ব্যক্তি আছে, আমি তখন জানিব বিচারিম যেহেতু আপনাদের তিন নং ওয়ার্ডের বাসিন্দা, দীর্ঘদিন ধরে ধেমাজি পৌরসভাত বিভিন্নজন জনপ্রতিনিধি নির্বাচিত হয়ে গেল, কিন্তু আপনাদের যে সমস্যা হয়ে রল, কিয় আপনার এই যে সমস্যা আজি দেখ আপনার এই দৃষ্টিত নপরে নাকি আসলে, বা কেউ আপনাদের বঞ্চিত হয়ে আছে? এটা কথা, আমার ইয়াত নির্বাচনের সময়ত আহে, আকৌ নির্বাচন শেষ হওয়ার পাছত গুছি যায়, কিন্তু করিম বলে সকলে কয়, কাক বিশ্বাস করিম কাক বিশ্বাস নকরিম, যে আহিব তেওঁয়ে কব যে নিশ্চয় মই করিম, প্রতিশ্রুতিটো দিয়ে থাকে, কিন্তু প্রতিশ্রুতি মতে কোনো এজন নির্বাচিত সদস্যই কামটো পাছত নকরে কয়। কিন্তু এতিয়া আমি চিন্তা করছো, আমি প্রার্থী প্রার্থী কেন্ডিডেট চাম, কিন্তু আমি পার্টি নিচাম। ধেমাজির প্রামন বিকাশ বরগোহাঁই, নিউজ18 অসম নর্থ ইষ্ট। মহাশিবরাত্রির দিনায় রঙিয়ার বনগাঁর শিব মন্দিরত যুব কংগ্রেসের সভানেত্রী অঙ্কিতা দত্ত উপস্থিত হল। শিব মন্দিরত বাবা ভোলানাথের ওসর সেবা জানায় পৌর নির্বাচনের প্রচার অভিযানত নামিল অঙ্কিতা দত্ত। রঙিয়াত পৌরসভা নির্বাচনের প্রচার চলায় যুব কংগ্রেসের সভানেত্রী অঙ্কিতা দত্ত কয় যে এবার উচিত প্রত্যুত্তর দিব শাসনাধিষ্ঠিত দলটক। মহাশিবরাত্রির দিনায় রঙিয়ার বনগাঁর শিব মন্দিরত যুব কংগ্রেসের সভানেত্রী অঙ্কিতা দত্ত উপস্থিত হল। শিব মন্দিরত বাবা ভোলানাথের ওসর সেবা জানায় পৌর নির্বাচনের প্রচার অভিযানত নামিল অঙ্কিতা দত্ত। রঙিয়াত পৌরসভা নির্বাচনের প্রচার চলায় যুব কংগ্রেসের সভানেত্রী অঙ্কিতা। রঙিয়া পৌরসভার অন্তর্গত দুই নং ওয়ার্ডের প্রার্থী কামাল হোসেনের হয়ে প্রচার চলাইছে অঙ্কিতা দত্ত। যোৱাকালি আমি উজনি অসমৰ পৰা আহিছোঁ, শিৱসাগৰত আমি প্ৰচাৰ চলাইছোঁ, যোৰহাটতো চলাইছোঁ, আমগুৰিতো চলাইছোঁ, যথেষ্ট ভাল আমি পৰিৱেশ দেখিছোঁ আৰু আশাবাদী যে এইবাৰ নতুন ৰূপত কংগ্ৰেছ আগবাঢ়ি আহিব আৰু ৰাইজক আমাৰ পৌৰসভা এলেকাত ৰাইজে আমাক সেৱা কৰিবলৈ এটা সুযোগ দিব। তেখেতে সপোন দেখিছিলে চাগে, আৰু আজি যিখন সভা হৈছে এখন ৱাৰ্ডৰ সভাতে ইমান ৰাইজ উপস্থিত আছে, তেখেতে জানিব লাগে আৰু এই সভাৰ পৰা তেখেতে গম পাব লাগে যে তেখেতে যিটো
সপোন দেখিছে সেইটো দ্বিতীয়পদ কেতিয়াও পৰিণতি নহয়। চব বিভিন্ন কথা থাকে যেতিয়া আমি এজন প্ৰাৰ্থী দিব নোৱাৰোঁ, সেইটো এইটো নকয় কি দুৰ্বলতা, এনেকুৱা কিছুমান ইছ্যুজ থাকে য'ত নমিনেশ্যন উইথড্ৰ কৰি দিয়ে বিভিন্ন প্ৰলোভনৰ কাৰণে, বা কেতিয়াবা কিছু মানে মানে যিহেতু ৱাৰ্ডৰ এটা ইলেকশ্যন, ৱাৰ্ডৰ ইলেকশ্যনটো এটা পৰিয়াল কেন্দ্ৰিক ইলেকশ্যন হয়, তেনেকুৱাও বহুত ইছ্যুজ থাকে। তো সেইকাৰণে কিছুমান ৱাৰ্ডত হয় প্ৰাৰ্থী দিয়া নাই, কিন্তু আমি এইখিনি কথা পাতোঁ কিখিনি ৱাৰ্ডত আমি প্ৰাৰ্থী দিছোঁ আৰু প্ৰাৰ্থীসকলে কেনেধৰণে প্ৰচাৰ চলাইছে আৰু কেনেধৰণে জিকি আহিছে। আচ্ছা, কংগ্ৰেছ দুৰ্বল হৈছে বুলি মই নাভাবোঁ। আমি এটা প্ৰত্যাহ্বানৰ সময়ত গৈছোঁ আৰু ওলাই আহিছোঁ। আমি এই প্ৰত্যাহ্বানৰ সময়ত আমি সাংগঠনিকভাৱে আমি আৰু শক্তিশালী কৰিব লাগিব। হয় আমি চৰকাৰত নাই, মানে ছবছৰ হ'ল আমাৰ মানে চৰকাৰ নাই, সেইবাবে কিছু কিছু ক্ষেত্ৰত হয় সাংগঠনিকভাৱে আমি অকণমান মানে পিছপৰি আছোঁ, কিন্তু আগন্তুক দিনত ৰাইজ অতিষ্ঠ হৈছে চৰকাৰখনৰ পৰা। কোনো ধৰণৰ কাম নাই, কেৱল শ্লোগান, কেৱল মানে খুব তল খাপৰ কথা কোৱা ৰাজনীতি হৈছে আৰু সেইবাবে সেই ৰাইজ অতিষ্ঠ হৈছে। ৰঙিয়াৰ পৰা ইনামুল ইছলামৰ ৰিপৰ্ট, News18 অসম। News18 বিশেষ চলি থাকিব, কিন্তু এইখিনিতে সময় চমু বাণিজ্যিক বিৰতি। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য়া চিমেণ্ট। সূৰ্য়া চিমেণ্ট, অটুট ঘৰ, অটুট অসম। বিচাৰিম, ঘৰে ঘৰে কেম্পেইনিং হৈছে আৰু বেলেগ নিৰ্বাচনতকৈ পৃথক পৌৰসভা নিৰ্বাচন, কি ক'ব? পৌৰসভা নিৰ্বাচন আমাৰ সোণাৰী সমষ্টি, আমাৰ সোণাৰী সমষ্টিত আমাৰ সোণাৰী পৌৰসভাত 16টা ৱাৰ্ড আছে। আমি ঘৰে ঘৰে প্ৰত্যেকটো ৱাৰ্ডতে ঘৰে ঘৰে গৈছোঁ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ। স্বতঃস্ফূৰ্তভাৱে আমি সহাৰি পাইছোঁ, প্ৰত্যেক ঘৰ ব্যক্তিয়ে আমাক সহানুভূতি আগবঢ়াইছে। গতিকে আমি ভাবিছোঁ আগন্তুক দিনত এনেধৰণে আমি যদি সহাৰি পাওঁ জনসাধাৰণৰ, নিশ্চয় আমি পৌৰসভাখন গঠন কৰিবলৈ সক্ষম হ'ম। হয়, নিশ্চিতভাৱে সকলোৱে কৈছে যে পৌৰসভা গঠন কৰিবলৈ সক্ষম হ'ব বুলি কৈছে। আমাৰ মাজত প্ৰাৰ্থীও আছে, প্ৰাৰ্থীৰ পৰাও আমি জানিব বিচাৰিম 2 নং ৱাৰ্ডৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰক্ষেপিত প্ৰাৰ্থী, কেনেকুৱা হৈছে কেম্পেইনিং, কেনেকুৱা চলিছে? নাৰী বাহিনী সম্পূৰ্ণ ওলাই আহিছে দেই। মই পূৰা জোৰদাৰ প্ৰস্তুতি ঘৰে ঘৰে চলাইছোঁ আৰু সকলোৰে পৰা মই সঁহাৰি পূৰা সম্পূৰ্ণভাৱে পাইছোঁ। হয়, দেখিছে সোণাৰীৰ 2 নং ৱাৰ্ডৰ দৃশ্য, সকলো ওলাই আহিছে সদল বলে, ঘৰে ঘৰে গৈ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰক্ষেপিত প্ৰাৰ্থীৰ হৈ ভোট বিচৰাৰ লগতে বিধায়ক আহিছে আৰু আন আন সকলো আহিছে। কিন্তু আমি অপেক্ষা কৰিব লাগিব নিৰ্বাচনৰ, আচলতে যোনদিনাখন আচলতে ভোট গণনা হ'ব সেইদিনাখনে স্পষ্ট হ'ব এই নেতাসকলে কৰা দাবীসমূহ, যে তেওঁলোকে পৌৰসভা দখল কৰিব, জয়লাভ কৰিব কিমান বাস্তৱায়িত হ'ব। সোণাৰীৰ পৰা হানসেং কোৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মুঠতে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া পৌৰসভা নিৰ্বাচনৰ নিৰ্বাচনী নাজিৰা মহকুমাতো এতিয়া পূৰ্ণগতিত নিৰ্বাচনী প্ৰচাৰ চলাইছে প্ৰতিটো ৰাজনৈতিক দলে। শিমলুগুৰি আৰু নাজিৰা পৌৰসভাতো পূৰ্ণগতিত নিৰ্বাচনী প্ৰচাৰ চলি আছে। আগন্তুক পৌৰসভা নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টী বিপুল ভোটত জয়ী হ'ব বুলি দাবী কৰিছে বিধায়ক তেৰছ কোৱালাই। সমগ্ৰ ৰাজ্যৰ নগৰসমূহৰ লগতে নাজিৰা মহকুমাৰ অন্তৰ্গত শিমলুগুৰি আৰু নাজিৰা পৌৰসভাতো পূৰ্ণগতিত চলিছে নিৰ্বাচনী প্ৰচাৰ। শিমলুগুৰি পৌৰসভাৰ 1 নম্বৰ আৰু 5 নম্বৰ ৱাৰ্ডত আজি নিৰ্বাচনী প্ৰচাৰ চলালে বিজেপিৰ জ্যেষ্ঠ নেতা তথা দুলীয়াজান সমষ্টিৰ বিধায়ক তেৰছ গোৱালাই। আমি এতিয়া প্ৰতিটো ঘৰে ঘৰে আমি গৈ ৰাইজক ক'ম, প্ৰথম কথা হ'ল অসমৰ সকলো জাতি জনগোষ্ঠী ভাষা ধৰ্ম ৰাইজ সন্মান আৰু মৰ্যাদা সহকাৰে এখন অসমত থাকিব লাগিব। দ্বিতীয় কথা হ'ল সকলোৰে বিকাশৰ লগত প্ৰধানমন্ত্ৰীৰ যি মূল নীতি আছে সবকা সাথ সবকা বিকাশ আৰু সবকা বিশ্বাস নীতিৰে আমি উন্নয়নৰ যাত্ৰা ত্বৰান্বিত কৰিম। পৌৰসভা নিৰ্বাচনত শিমলুগুৰি যিখিনি আধৰুৱা কাম আছে, যিখিনি কাম হোৱা নাই, ড্ৰেইনৰ কওক বা ৰাস্তাৰ কথা কওক বা পানী যোগানৰ কওক, এই কামখিনি আমি কৰাৰ কাৰণে ইতিমধ্যে প্ৰতিশ্ৰুতি দিছোঁ। শিমলুগুৰি নগৰৰ 1 নম্বৰ ৱাৰ্ডৰ লোকসকলৰ ঘৰে ঘৰে গৈ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ লগতে ব্যৱসায়ীসকলকো বিজেপিৰ প্ৰাৰ্থীসকলক জয়ী কৰোৱাৰ আহ্বান জনায় তেওঁ। আনহাতে বিধায়কগৰাকীয়ে
ভারতীয় জাতীয় কংগ্রেস দলক কঠোর সমালোচনা করে। কংগ্রেসের দুর্গ আসিল, কংগ্রেসের দুর্গ যদি আজি যদি ভাবে তেতিয়াহলে এই রাস্তাবিল সব পেপার ব্লকর হয়ে যাব লাগছিল। কিন্তু মই ভাবো এতিয়া মানুষ উন্নয়ন বিচাৰিছে, এতিয়া কংগ্রেসের হাত আর এই যে লুটপাট ফাঁকিবাজ এই কথাবিলাক এতিয়া মানুষ সব বুঝি পাইছে। এতিয়া মানুষ উন্নয়ন লাগে, যাতে বারিষা দিনত নয় শুকান দিনত যে পানি যে ব্লক হয়ে আছে পানিটা যাতে শুকাব লাগে, ইয়া পেপার ব্লকের রাস্তা হব লাগবে, গলিবিলাক রাস্তা হব লাগবে, প্রত্যেক ঘরে পানি খাব পাব লাগবে, বিশুদ্ধ খাওয়া পানি পাবই লাগবে। ইয়াত অন্যান্য সরকারি আসনি যা আছে আসনিবিলাক যাতে পাওক, তার কারণে আমার যখন ওয়ার্ড কমিশনার জয়যুক্ত হব তেওঁলোকে খুব দায়িত্বকারে কাম করব। আর মোকো তত্ত্বাবধায়কের দায়িত্ব দিছে, মই বিধায়ক হিসাবে আইছো আর ময়ও এইখানে পরবর্তী সময় মনিটরিং করিম। আগন্তুক পৌরসভা নির্বাচনত ভারতীয় জনতা পার্টি বিপুল ভোটত জয় হব বলেও দাবি করেছে বিধায়ক তেরসকালাই। নাসিরার পর নবুল কোঁয়ার, নিউজ 18 অসম নর্থ ইস্ট। মুঠতে পৌরসভা নির্বাচনত সকল সমষ্টিতে বা সকল ওয়ার্ডতে এতিয়া ব্যাপক তৎপরতা। বিশ্বনাথ চারিআলি পৌরসভার আটাইকটা ওয়ার্ডতেই জয়লাভ করবলৈ বিজেপিয়ে গ্রহণ করেছে বিশেষ কৌশল। বিশ্বনাথত বিজেপি প্রার্থীর হয়ে প্রচার চলাইছে বোলছবি জগতের অভিনেতা নয়ন নির্বাণে। পৌরসভা নির্বাচনত বিশ্বনাথ চারিআলি পৌরসভার আটাইকটা ওয়ার্ডতেই জয়লাভ করবলৈ বিজেপিয়ে গ্রহণ করেছে বিশেষ কৌশল। নির্বাচনী প্রচারত সাংসদ বিধায়কসকলৰ সমান্তৰালকৈ এতিয়া উবুৰি খাই পৰিছে অভিনেতা অভিনেত্রীর লগতে কণ্ঠশিল্পীসকল। ইতিমধ্যে বিশ্বনাথ চারিআলি পৌরসভার বারোটা ওয়ার্ডৰ ভিতৰত তিনিটা ওয়ার্ড বিনা প্রতিদ্বন্দ্বিতাৰে ভাৰতীয় জনতা পার্টিয়ে নিজৰ দখললৈ আনিবলৈ সক্ষম হৈছে। বাকী থকা নটা ওয়ার্ডৰ ভিতৰত এটা ওয়ার্ড বিজেপি মিত্রজোঁট অকপক এৰি দিছে, যদিও বাকী থকা ওয়ার্ডসমূহ ভাৰতীয় জনতা পার্টিয়ে সম্পূর্ণভাৱে দখল কৰিবলৈ জোৰদাৰ প্ৰচাৰ অভিযানত নামিছে। পৌরসভা নির্বাচনক লো এতিয়া বিজেপিয়ে দেখিবলৈ পোৱা গৈছে বিভিন্ন রণকৌশল গ্রহণ করেছে। আর মন্ত্রী বিধায়ক সমূহে ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে যিসমূহ ওয়ার্ড আছে ওয়ার্ডে ওয়ার্ডে প্রচার চলাইছে। আর ইয়ার পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে যে বোলছবি জগতের যখন অভিনেতা অভিনেত্রী আছে আসলতে পৌরসভা নির্বাচনত এতিয়া বিজেপি প্রার্থী হয়ে ইতিমধ্যে প্রচার চলা দেখিবলৈ পোৱা গৈছে। আর আজি 4 নং ওয়ার্ডত বিশ্বনাথ চাৰিআলি পৌরসভার 4 নং ওয়ার্ডত ইতিমধ্যে নয়ন নির্বাণ বোলছবি জগতের অভিনেতা তেখেতে আহি প্রচার চলাইছে। মিলন বরা হয় প্রার্থী মিলন বরা হয় প্রচার চলাইছে। আর এই মুহূর্তে নয়ন নির্বাণ আমার আছে, মই আপনার কাছে আইছো। মন্ত্রী বিধায়কসকলকে দেখিবলৈ পোৱা গৈছে প্রচার চলা, সমান্তরালভাবে আপনিও আজি বিশ্বনাথ চারিআলি আহিছে মিলন বরার হয়ে প্রচার চলাবলে, কি কব এই মুহূর্তে? ভাল লাগিছে খুব, যেহেতু বিশ্বনাথ চারিআলি ইতিমধ্যে আমার বিধায়ক মহোদয় সর্বাঙ্গ সুন্দর করে সজায় পড়ায় তুলিছে। কিন্তু তথাপি কি হয় এনেকুৱা যি ওয়ার্ড সমূহ আলিয়ে গলিয়ে কিছুমান সৰু সৰু সমস্যা থাকে, ইতিমধ্যে মই দেখিছোঁ এফালে রাস্তা পদূলি খুবই ধুনিয়া, তথাপিও যিবিলাক সৰু সুৰা সমস্যা আছে সেইবিলাক দাঙি ধৰিবৰ কাৰণে এজন আমাক প্ৰতিনিধি লাগে। আৰু মই ভাবোঁ মিলনদা হল এজন যোগ্য প্ৰাৰ্থী আৰু তেওঁৰ লগত মোৰ বহুদিনীয়া সম্পৰ্ক, গতিকে তেওঁ ভাল কাম কৰাৰ মানসেৰে আগবাঢ়ি আহিছে। আৰু বিধায়ক মহোদয়ৰ সহায় হয় যে এনেকুৱা সৰু সৰু জেগাত যদি এনেকুৱা প্ৰতিনিধিসকল থাকে সৰু সৰু সমস্যাসমূহ, তেতিয়া তেওঁলোকৰ চকুৰ আগত মানে দাঙি ধৰিব পাৰি। গতিকে মই ভাবোঁ ইয়াৰ পৰা সামগ্ৰিক উন্নয়নত বিশ্বনাথ চাৰিআলিখন আৰু সুন্দৰকৈ সজাই পৰাই তুলিবলৈ সুবিধা হ'ব। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা, নিউজ 18 অসম নৰ্থ ইষ্ট। আনফালে ৰঙাপুৰাতো ৰাজনৈতিক দলৰ মাজত এতিয়া তৎপৰতা বৃদ্ধি পাইছে। ৰঙাপুৰা পৌৰসভাৰ এগৰাকী কনিষ্ঠ প্ৰাৰ্থীয়ে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। কোন এইগৰাকী কনিষ্ঠ প্ৰাৰ্থী চাম আহক। ৰঙাপুৰা পৌৰসভাৰ এগৰাকী কনিষ্ঠ প্ৰাৰ্থীয়ে এতিয়া সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। 10 নম্বৰ ৱাৰ্ডৰ পৰা ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰিছে 25 বছৰীয়া খুচবু আচাৰ্য। 10 নম্বৰ ৱাৰ্ডত কংগ্ৰেছৰ কনিষ্ঠ প্ৰাৰ্থী খুচবুৱে ঘৰে ঘৰে গৈ চলাইছে নিৰ্বাচনী প্ৰচাৰ। মোৰ সমস্যাটো মই মিছা প্ৰতিশ্ৰুতি দিব নিবিচাৰোঁ, মই যিখিনি কৰিম মই কৰি দেখুৱাম। আৰু ৰাইজৰ যিখিনি সমস্যা আছে মই এতিয়াৰ পৰাই সব কৰিম বুলি ভাবি ৰাখিছোঁ আৰু মই কৰি দেখুৱাম। আৰু যিখিনি মেইন হয় যে নালা ৰাস্তা এইখিনি মেইন কাম নহয়, মেইন কাম হৈছে যে চৰকাৰৰ পৰা বহুতখিনি আঁচনি আহে, সেই আঁচনিখিনি মেইন যিখন মানুহক পাব লাগে, যেনেকৈ দুখীয়া মানুহ ৰাইজখিনি সিহঁতক পাব লাগে, সিহঁতে নাপায়। আজি আমাৰ ৱাৰ্ডৰ কিমানখিনি মানুহে যে উন্নতি পোৱা নাই, আপোনালোকে আমাৰ তাত নাহি কিনিকে আপুনি ইনভেষ্ট কৰিব লাগে,
যে কোনে কিমানে অরুণোদয় পোৱা নাই, যোনে মেইন পাবলগীয়া হয়, মানুহৰ ঘৰে ঘৰে কাম কৰে দুখীয়া মানুহ, সিহঁতক অৰুণোদয় পাব লাগে আৰু বিধৱা পেঞ্চন পাব লাগে। আজিলৈকে আমাৰ 10 নম্বৰ ৱাৰ্ডৰ ইমান মানুহ আছে, ইমান মহিলা আছে, ইমান কষ্ট কৰি কাম কৰি আছে, কিন্তু সিহঁতে নাপায়। আজিলৈকে অৰুণোদয় পোৱা নাই, তাৰপিছত বিধৱা পেঞ্চন নাপায়, বৃদ্ধ পেঞ্চন নাপায়, ঘৰত মানুহে ইমান কষ্ট কৰি আছে। নিৰ্বাচনী প্ৰচাৰ বহুত ভালেই চলিছে, মই ডোৰ টু ডোৰ কেম্পেইন কৰিছোঁ, পুৰা ৰাইজে মোক সৰুৰ পৰাই চাইছে, সৰুৰ পৰাই মৰম দি আহিছে আৰু আশীৰ্বাদো আছে যে মই জিকিম। বিজেপিৰ 10 নম্বৰ ৱাৰ্ডৰ প্ৰাৰ্থীৰ বিৰুদ্ধে নিৰ্বাচনী যুঁজত থিয় দিছে খুচবু আচাৰ্য। বিজেপি দখলত থকা ৰঙাপুৰা 10 নম্বৰ ৱাৰ্ডটো এইবাৰ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে দখল কৰিব বুলি আশা প্ৰকাশ কৰিছে একাংশই। ৰঙাপুৰাৰ পৰা ধনেশ্বৰ কলিতা, News18 অসম নৰ্থ ইষ্ট। আৰু ইয়াৰ লগে লগে সময় হৈছে News18 বিশেষৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। মই ব্যৱহাৰ কৰোঁ।